নমস্কাৰ বন্ধুসকল, আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু আপোনালোকে যোৱাকালি এখন নোটিছ পাইছিল যে যিসকল প্ৰাৰ্থীয়ে লোৱাৰ প্ৰাইমাৰী আৰু আপাৰ প্ৰাইমাৰী লেভেলৰ এছিষ্টেণ্ট টিচাৰৰ যিটো 9513 পষ্টৰ বাবে আবেদন কৰিছিল, সেইসকল প্ৰাৰ্থীৰ 14 ফেব্ৰুৱাৰীৰ পৰা ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব। আৰু আপোনালোকে এই ভিডিঅ'ত জানিব পাৰিব যে কেনেকৈ আপোনালোকে ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকৰ ভেৰিফিকেশ্যন কেতিয়া হ'ব চাব পাৰিব। তাৰ বাবে আপোনালোকে প্ৰথমতে অসম চৰকাৰৰ ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যনৰ অফিচিয়েল ৱেবছাইটত আহিব লাগিব, অৰ্থাৎ dee.assam.gov.in। তাৰপিছত আপোনালোকে অলপ তলত আহিব লাগিব। তলত অহাৰ লগে লগে আপোনালোকে ইয়াত চাব শ্বিডিউল অফ স্ক্ৰিনিং বা ভেৰিফিকেশ্যন, তাত আপোনালোকে ক্লিক কৰি দিব লাগিব। তাৰপিছত অন্য এটা পেজ অ'পেন হ'ব, তাৰপিছত আপোনালোকে অলপ তলত আহিব লাগিব। ইয়াত আপোনালোকে চাব পাৰিব, ইয়াত চাব শ্বিডিউল অফ ভেৰিফিকেশ্যন হাইলাকান্দি এল পি স্কুল, ইয়াত আপোনালোকে ক্লিক কৰি ফালে ডিটেইলছ ডাউনলোড কৰি ল'ব পাৰিব। তেনেকৈ হাইলাকান্দি ইউ পি স্কুল, তেনেকৈ কাছাৰ, কামৰূপ, বঙাইগাঁও, ধুবুৰী, এতিয়া 6টা 5টা আপলোড হৈছে। আপোনালোকে ডাউনলোড কৰিবলৈ হ'লে ইয়াত ক্লিক কৰি দিব লাগিব। ধৰা হওক মই এটা ডাউনলোড কৰি দেখুৱাম, তাত আপোনালোকে চাব পাৰিব। এনেকুৱা ধৰণৰ লিষ্ট পাই যাব, যেনেকৈ নাম্বাৰ 1 ছিৰিয়েল নম্বৰ, তাৰপিছত ৰোল নম্বৰ, টেট ৰোল নম্বৰ, কেণ্ডিডেট নেম, ডেট অফ স্ক্ৰিনিং বা ভেৰিফিকেশ্যন আৰু কোনটো টেবুলত হ'ব। তেনেকৈ আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ ডাউনলোড কৰি চাব পাৰিব। ধন্যবাদ। জয় আই অসম।